Hello children, welcome to my class. আজি মোৰ ক্লাছলৈ তোমালোকক ওয়েলকাম জনাৰ আগতে মই তোমালোকক মোৰ নিজৰ ইন্ট্ৰোডাকচনটো দি লৈছো। My name is Mayuri. I am a teacher of Lection Alpha School, Nazira, Sipsagar. Children, today I am going to discuss with you from your beginners English lesson number 2. Satastiyopal মই তোমালোকৰ লগত আজি English beginners 1 or lesson number 2 তোমালোকৰ লগত আলোচনা কৰিম। তোমালোকে নিশ্চয় ভালে আছা আৰু তোমালোকে নিশ্চয় তোমালোকৰ ফ্যামিলিৰ লগত খুব সুখেৰে আছা আৰু এই পেণ্ডেমিক সময়ত তোমালোকে যাতে সুৰক্ষিত হৈ থাকা তাৰে আশা কৰো। আহাচোন এতিয়া আমি আমাৰ ক্লাছলৈ সোমাই যাওঁ। আমাৰ ক্লাছটোৰ আমাৰ পাঠটোৰ নাম মাই ফ্যামিলি। ছাত্ৰ-ছাত্ৰীসকল চিত্ৰবিলাক দেখি তোমালোকে নিশ্চয় গম পাইছা মই কিহৰ কথা আলোচনা কৰিবলৈ লৈছো। হয়, মই আমাৰ পৰিয়ালৰ কথা আলোচনা কৰিবলৈ লৈছো। তোমালোকে এই ছবিসমূহ দেখিছা নিজৰ পাঠ্যপুথিত নিশ্চয় দেখিছা আৰু এই ছবিসমূহৰ বিষয়ে আমি আজি আলোচনা কৰিম। আচলতে আমি ছবিসমূহত কি আছে কি নাই তাৰ বিষয়ে আলোচনা কৰিম আৰু আমাৰ পৰিয়ালটোত আমি কোন থাকো আৰু কেনেকৈ থাকো তাৰ বিষয়েও আলোচনা কৰিম। আচলতে আমি পাঠলৈ সোমাই যাওঁ। ছাত্ৰ-ছাত্ৰীসকল এতিয়া তোমালোকে দেখি পাইছা এইটো এটা ঘৰ। This is a house. এই ঘৰটো আমাৰ নহলেও আমাৰ প্ৰত্যেকৰে একোটা ঘৰ আছে নহয়নে বাৰু? আমি আমাৰ ঘৰত থাকো হয়নে? এই চিত্ৰখন মই তোমালোকক ইয়াত সংলগ্ন কৰি দিছো। এই চিত্ৰখন আমাৰ পাঠ্যপুথিত আছে। ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি আমাৰ ঘৰটোত কাৰ সৈতে থাকো? আমি আমাৰ ঘৰটোত আমি আমাৰ পৰিয়ালৰ সৈতে থাকো নহয়নে? আমি আমাৰ পৰিয়ালৰ লগত আমি খুব সুখে সন্তোষেৰে আমাৰ ঘৰত থাকো নহয়নে? এতিয়া আমি আমাৰ পৰিয়ালত কাৰ লগত থাকো তাৰ বিষয়ে আলোচনা কৰিম। আমি আমাৰ পৰিয়ালৰ কেইজন মেম্বাৰ আছে তাৰ বিষয়েও আলোচনা কৰিম নহয়নে? প্ৰথম আমাৰ পৰিয়ালৰ মুখ্য পৰিধৰ্তা নহয়নে? সকলোৰে প্ৰিয় দেউতা। That means father. Mother যোনে আমাক বহুত মৰম কৰে। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ এগৰাকী ভণ্টি বা বাও থাকিব পাৰে, এজন ভাইটি বা দাদাও থাকিব পাৰে। ভণ্টি sister and brother। আটাইতকৈ ঘৰত মৰম কৰা মানুহবিলাক হৈছে আইতা আৰু ককা নহয়নে? Grandmother and grandfather। এতিয়া তোমালোকে গম পালা আমি আমাৰ ঘৰত কাৰ সৈতে থাকো? দেউতা, মা, দাদা বা ভাইটি ভণ্টি বা দাদা বা বাৰ লগত থাকো। এতিয়া আমি কিছুমান শব্দ আমাৰ লেসনটোৰ পৰা শিকিবলৈ পাইছো নহয়নে? এইবিলাক চাওঁচোন। Father, mother, brother, sister, grandmother, grandfather। আকৌ আমি এবাৰ চাম। Father, mother, brother, sister, grandfather, grandmother। ইয়াৰ উপৰি ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ ঘৰত হয়তো বৰ্তা বৰমা নহলে পেহী বা খুৰা থাকিব পাৰে। তেওঁলোকক আমি আংকল বা আন্ট হিচাপে জানো। ছাত্ৰ-ছাত্ৰীসকল now look at this picture. This is a picture of Raju's family. এখন ৰাজুৰ পৰিয়ালৰ ছবি হয়। আহাচোন আমি ৰাজুৰ পৰিয়ালৰ লোকসকলে কি কৰি আছে তাৰ বিষয়ে জানো। আমাৰ ঘৰত আমি মা দেউতাহঁতৰ লগত খেলি থাকো নহয়নে? বা মা দেউতাহঁতে প্ৰত্যেকে নিজৰ কামত ব্যস্ত থাকে। প্ৰত্যেকে একোটা কাম কৰি থাকে। আমিও তেনেকৈ আমাৰ নিজৰ কামবিলাক কৰোঁ। আহাচোন এতিয়া ৰাজুৰ ফেমিলিৰ লোকসকলে কি কৰি আছে চাওঁ আহা। What is grandfather doing? ইয়াতে কৈছে গ্ৰেণ্ডফাদাৰে কি কৰি আছে। ইয়াৰ আনসাৰটো হৈছে grandfather is reading newspaper. What is father doing? Father is standing. দেউতা থিয় হৈ আছে। What is brother doing? Brother is playing with a ball. What is sister doing? Sister is sitting. Now, children, আমি গম পালো ৰাজুৰ ফেমিলিৰ লোকসকলে কি কৰি আছে। কি কৰি আছে আমি চাওঁ আহাচোন। Reading,
পঢ়ি আছে ষ্টেণ্ডিং থিয় হৈ আছে সিটিং বহি আছে প্লেইং খেলি আছে ছাত্ৰ-ছাত্ৰীসকল তোমালোকেও ঘৰত নিশ্চয় কিবা কিবি কৰি থাকা হয়তো কেতিয়াবা পঢ়ি থাকা ৰিডিং কৰা ৰাইটিং কৰা প্লেইং কৰা সিটিং কৰা ডান্সিং কৰা এক্টিং কৰা আৰু তোমালোকে সাইকেল চলোৱাতে ৰাইডিং কৰা এই সকলোবিলাক তোমালোকে সৰু সৰু শব্দসমূহ তোমালোকে লিখিবলৈ চেষ্টা কৰিবা এই সকলোবিলাকক কোৱা হয় action word these are called action word ছাত্ৰ-ছাত্ৰীসকল এতিয়া আহিছোঁ আমি আমাৰ পাঠ্যপুথিৰ শেষৰ ফাললৈ ছাত্ৰ-ছাত্ৰীসকল এতিয়া তোমালোকে কোৱাচোন তোমালোকৰ ঘৰত কোন কোন থাকে তোমালোকৰ ঘৰত কিমানজন পৰিয়ালৰ মেম্বাৰ থাকে আমি আগতে পাই আহিছোঁ আমাৰ পৰিয়ালত ফাদাৰ মাদাৰ ব্ৰাদাৰ সিষ্টাৰ গ্ৰেণ্ডফাদাৰ গ্ৰেণ্ডমাদাৰ আংকল আণ্ট সৈতে আমি বহুতো কাজিনছবিলাকৰ লগত আমি থাকোঁ নাও can you tell me how many members are there in our family আমাৰ ফেমিলিত আমি কিমানজন সদস্যৰ সৈতে বাস কৰোঁ তোমালোকে ক'ব পাৰিবানে ঠিক আছে how many members are there in your family তোমাৰ পৰিয়ালত কিমানজন সদস্য আছে এতিয়া ছাত্ৰ-ছাত্ৰীসকল here is the answer কিন্তু তোমালোকে আনসাৰটো এটাই কাম কৰিব লাগে there are dress এই খালি ঠাইডোখৰত তোমালোকে লিখিব লাগে তোমালোকৰ ঘৰত কিমানজন মেম্বাৰ্ছ আছে আৰু তাৰ সংখ্যাটো তোমালোকে আখৰে ইয়াত লিখিব there are members dress members in your family তোমালোকৰ ঘৰত যদি 4জন মেম্বাৰ্ছ লিখিবা যদি 5জন আছে 5 মেম্বাৰ্ছ লিখিবা যদি 6জন আছে 6 মেম্বাৰ্ছ লিখিবা এদৰে ইয়াতে তোমালোকে লিখিবা ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি আমাৰ আজি পাঠৰ বিষয়ে গম পালোঁ এতিয়া তোমালোকৰ পৰা বিদায় লৈছোঁ অ'কে চিলড্ৰেন বাই বাই এণ্ড টেক কেয়াৰ